ৰাইজ নমস্কাৰ, আপোনালোকলৈ এটা বিচাৰ এৰিছোঁ, আপোনালোকে বিচাৰ কৰি চাব, যদি মই ভুল মোক ভুল বুলি ক'ব আৰু অন্য কোনোবা যদি ভুল তেতিয়াহ'লে সেই ভুলটো কি হৈছে সকলোৱে বিচাৰ কৰি চাওক। ব্ৰিজৰ কথা আপোনালোকে সকলোৱে জানে, ব্ৰিজ যোৱা 30 ছেপ্টেম্বৰত আমি ৰিলিজ কৰিছিলোঁ, দুৰ্গা পূজাৰ ভিতৰতে চিনেমা ৰিলিজ হ'ল। মোৰ যিহেতু পূৰ্ব অভিজ্ঞতা নাই যে দুৰ্গা পূজাত ভাল হয়নে নহয় সেই বিষয়ে মোৰ বিশেষ অভিজ্ঞতা নাই, মই কাৰণ প্ৰথম চিনেমা ৰিলিজ কৰিছোঁ। পিছত দেখিলোঁ যে দুৰ্গা পূজাৰ কাৰণে বহুতে চিনেমাখন চাব পাৰে, কিন্তু ইমান মানুহে ফোন কৰিছে, হোৱাটছআপ কৰিছে আৰু খবৰ লৈছে যে চিনেমাখন নেক্সট উইকত থাকিবনে নাথাকে চিনেমাখন আমি চাম। কিন্তু দুৰ্ভাগ্যবশতঃ আজি গধূলি গম পাইছোঁ, আজি ৰাতিপুৱাৰ পৰা মই ফোনত আছোঁ যে চিনেমাখন নেক্সট উইক কণ্টিনিউ কৰিব লাগে কৰিব লাগে, মই ইমান জোৰ দি আছোঁ, কিন্তু একদম শেষ মুহূৰ্তত আধা ঘণ্টামান আগত মোক জনোৱা হৈছে যে চিনেমাখন অহাকালিৰ পৰা কোনো এটা হলত নাৰাখে। মই ইমান ৰিকুৱেষ্ট কৰিছোঁ যে গুৱাহাটীৰ অন্তত এটা চিনেমা হলত ৰাখক, যাতে মানুহখিনিয়ে যে চাব খুজিছে তাত চাওক, য'ত য'ত চলিছে তাত ৰাখক। মইতো নকওঁ যে চবতে চলিছে, য'ত য'ত চলা নাই নাই উঠাই দিয়ক, মোৰ কোনো আপত্তি নাই, কিন্তু য'ত য'ত চলিছে তাত কিয় নাৰাখে? অসমতে যদি অসমীয়া চিনেমা নচলে তেতিয়াহ'লে ক'ত চলিব? এইটো এই সমস্যাটো ইমান দিন আমি এনেকেই ভুক্তভোগী হৈ থাকিম নেকি? এতিয়া এই কালিৰ পৰা যিসকলে চাম বুলি ভাবিছোঁ ক'ত চাব? এইখন চিনেমাটো এই মোবাইলত চোৱা চিনেমা নহয়, মোবাইলত চাই পেলাই সেই মজাটো নাপাব। এতিয়া আমি চেষ্টা কৰিছিলোঁ যে যাতে অসমৰ সকলো মানুহে চাওক, নচলিলে ক'ৰবাত ক'ৰবাত নচলিল আমাৰ কোনো আপত্তি নাই, মানে সেইবিলাক জেগাৰ পৰা উঠাই দিয়ক যিহেতু বিজনেছৰ কথা আছে। কিন্তু বিজনেছ হৈ আছেতো, কিছুমান চিনেমা হলত বিজনেছ হৈ আছেতো, গতিকে সেই বিজনেছ হৈ থকা চিনেমা হলবিলাকৰ পৰা কিয় উঠাই দিলে ব্ৰিজখন? এইখন ৰাষ্ট্ৰীয় পুৰস্কাৰ পাইছে, আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ ভাৰত চৰকাৰে যিটো আটাইতকৈ ডাঙৰ ফেষ্টিভেল তাত পুৰস্কাৰ পোৱা চিনেমা, এখন 19টাকৈ পুৰস্কাৰ পোৱা চিনেমা, 43টাকৈ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত যোৱা চিনেমা এখন, আৰু চিনেমাখনে জীয়াই চাইছে মোৰ ফেচবুক টাইম লাইন চালে বা এইকেইটা দিন অকল ব্ৰিজক লৈ প্ৰশংসা চলি আছে, কোনোতো এটা লাইনো যে ব্ৰিজখন বেয়া হৈছে এনেকৈ কোনো এটা লাইনো লিখা নাই, সকলোৱে ভাল পাইছে চিনেমাখন, তেতিয়াহ'লে এইটো অন্যায় কিয়? আৰু আমাৰ ইমানবোৰ জাতীয় সংগঠন আছে, আমাৰ ইমানবোৰ জাতীয় অনুষ্ঠান আছে, মই সকলোকে আহ্বান জনাইছোঁ, আপোনালোকৰ কি একো দায়িত্ব নাই নেকি? এই ক্ষেত্ৰত কৰিবলগীয়া একো নাই নেকি? কৰণীয় একো নাই নেকি? মই চৰকাৰৰ কথা নকওঁ, চৰকাৰ বহুত ব্যস্ত আছে, গতিকে চৰকাৰে আজিলৈকে আমাক খবৰ এটা ল'বৰ কাৰণে একো সময় নাপালে, সেইকাৰণে মই চৰকাৰক একোৱেই নকওঁ। গতিকে তেখেতসকলে আজিলৈকে আমি ইফিত পুৰস্কাৰ পালোঁ, ৰাষ্ট্ৰীয় পুৰস্কাৰ পালোঁ, আজিলৈকে এছএমএছ এটাও কৰি আমাক দি পেলাই খবৰ নল'লে, সেইটো মই ক'বলৈ নাযাওঁ, কাৰণ তেখেতসকল বহুত ব্যস্ত থাকে। গতিকে তেখেতসকলক আৰু তেখেতসকলক সুধি পেলাই চিনেমাও কৰা নাছিলোঁ যিহেতু, তেখেতসকলে হয়তো ক'ব আমাক সুধি পেলাই চিনেমা কৰিছিল নেকি, কিন্তু মই ৰাইজৰ কাৰণে চিনেমাখন কৰিছিলোঁ, আৰু ৰাইজে যদি চাব নাপায় তেতিয়াহ'লে কি হ'ব? গতিকে বিচাৰখন আপোনালোকৰ আগত এৰিছোঁ ৰাইজ, আপোনালোকে কেনেকৈ বিচাৰ কৰে কৰিব। ধন্যবাদ।